লার্নার্স, ওয়েলকাম ব্যাক। আমি আজি এই ভিডিও লেকচারত কোর্স সেভেনৰ মডুল থ্রিৰ লাস্ট পার্টৰ বিষয়ে আলোচনা কৰিম। এই মডুলটোৰ নাম আছিল কোৱালিটিজ এণ্ড স্কিলছ অফ AWW। এই ডিসকাশনের বিষয়বস্তু হৈছে স্কিলস অফ এন AWW, অর্থাৎ এগৰাকী অঙ্গনবাদী কর্মীর কৌশল সমূহ আৰু ডিজায়ার্ড কম্পিটেন্সিস এণ্ড বিহেভিয়ার অফ AWW, অর্থাৎ এগৰাকী অঙ্গনবাদী কর্মীর কি ধৰণৰ দক্ষতা আৰু আচৰণ হোৱা উচিত। আমি ইতিমধ্যে যোৱা ডিসকাশনত অঙ্গনবাদী কর্মীসকলের বিভিন্ন ব্যক্তিগত আৰু ব্যক্তিগত দক্ষতার বিষয়ে আলোচনা কৰিছো। এতিয়া আমি তেওঁলোকৰ কিছুমান বিশেষ কৌশলৰ বিষয়ে আলোচনা কৰিম। প্রথমে হৈছে তেওঁলোকৰ ম্যানেজিং স্কিল, অর্থাৎ এগৰাকী অঙ্গনবাদী কর্মী দৰাচলতে এগৰাকী মেনেজাৰ, অর্থাৎ পৰিচালক। অর্থাৎ তেওঁ বিভিন্ন ধৰণৰ কাম, বিভিন্ন ধৰণৰ অনুষ্ঠান তেওঁ পৰিচালনা কৰিব লাগে, আৰু সেয়েহে সি ইজ এ মেনেজাৰ। আৰু সেয়েহে এগৰাকী অঙ্গনবাদী কৰ্মীৰ এই পৰিচালনা কৰাৰ যি দক্ষতা বা যি কৌশল, সেয়া থকাটো যথেষ্ট গুৰুত্বপূৰ্ণ। দেন লিডাৰশ্বিপ স্কিল, অঙ্গনবাদী কৰ্মীসকলে এখন অঙ্গনবাদী কেন্দ্ৰত কর্মরত হওয়া হিসাবে বিদ্যালয় বা কেন্দ্রখনের বিভিন্ন কার্য, বিভিন্ন কাম চোৱা চিতা কৰিব লাগে। লগতে আশা কর্মীসকলক তেওঁলোকে বিভিন্ন ধরনের দায়িত্ব আৰু জ্ঞান সম্পর্কে অবগত করাব লাগে। আর সেয়েহে তেওঁলোকৰ যি লিডাৰশ্বিপ যিটো স্কিল, তেওঁলোকে সদায় নেতৃত্ব প্রদান করার যি তেওঁলোকৰ দক্ষতা বা কৌশল, সেয়া থকা উচিত। দেন অৰ্গেনাইজিং স্কিল, অঙ্গনবাদী কেন্দ্ৰসমূহত বিভিন্ন ধৰণৰ হেল্থ কেম্প, বিভিন্ন ধৰণৰ হেল্থ স্কিম বা অঙ্গনবাদী কেন্দ্ৰসমূহৰ উপৰিও গাঁওসমূহত বা গাঁৱৰ আন আন কেন্দ্ৰসমূহত বিভিন্ন ধৰণৰ চিকিৎসা সম্পৰ্কীয় কেম্প অৰ্গেনাইজ কৰা, অনুষ্ঠিত কৰাটো তেওঁৰ এটা গুৰুত্বপূৰ্ণ কাম। সেয়েহে সি ইজ এ অৰ্গেনাইজাৰ টু। দেন প্লেনিং স্কিল, অঙ্গনবাদী কর্মীসকলের যিসমূহ দায়িত্ব আৰু কর্তব্য, সেইসমূহৰ বিষয়ে আপোনালোকে মডুল টুত পাই আহিছে। গতিকে আপোনালোকে দেখিবলৈ পাইছে যে তেওঁলোকৰ দায়িত্ব বহুমুখী। কেৱল শিশুসকলক বা মাতৃসকলক চোৱা চিতা কৰাই তেওঁলোকৰ দায়িত্ব নহয়, তেওঁলোকৰ দায়িত্ব বিভিন্ন ধৰণৰ। গতিকে তেওঁলোকে তেওঁলোকৰ দায়িত্বসমূহ সুচাৰুৰূপে পালন কৰিবলৈ হ'লে তেওঁলোকে সুন্দৰ পৰিকল্পনা কৰা উচিত। অঙ্গনবাদী কেন্দ্ৰসমূহত কি ধৰণৰ খেলা ধূলা কৰা হ'ব, কি ধৰণৰ খোৱা বস্তু বিতৰণ কৰা হ'ব বা কিদৰে বিতৰণ কৰা হ'ব, কি ধৰণৰ হেল্থ কেম্প বা কেনেকৈ পতা হ'ব, এই সকলো ধৰণৰ বিষয় তেওঁলোকে সুচাৰুৰূপে পালন কৰিবলৈ এক সুন্দৰ পৰিকল্পনাৰ প্ৰয়োজন। আৰু সেয়েহে তেওঁলোকৰ প্লেনিং স্কিল থকাটো যথেষ্ট গুৰুত্বপূৰ্ণ। দেন মেইনটেনেন্স স্কিল, অঙ্গনবাদী কেন্দ্ৰসমূহত বিভিন্ন ধৰণৰ খোৱা বস্তু বা বিভিন্ন ধৰণৰ খেলৰ সামগ্ৰী বিতৰণ কৰা হয়। গতিকে সেইসমূহৰ চোৱা চিতা কৰা, শিশুসকলক চোৱা চিতা কৰা, তেওঁলোকৰ যিসমূহ ইণ্টাৰেষ্ট, তেওঁলোকৰ যিসমূহ কাৰ্য, তেওঁলোকৰ যিসমূহ আঁচনি বা যিসমূহ তেওঁলোকৰ দায়িত্ব, সেই সকলোসমূহ সুচাৰুকৈ বা সুন্দৰভাৱে পালন কৰিবলৈ তেওঁলোকক প্ৰয়োজন হয় মেইনটেনেন্স কৰা। চ' দে অলছ' নীড দ্য স্কিল অফ মেইনটেনেন্স এণ্ড মষ্ট ইম্পৰ্টেণ্টলি টিচিং স্কিল। আমি জানো যে অঙ্গনবাদী কেন্দ্ৰসমূহত শিশুসকলক খেল ধেমালিৰ লগতে কিছুমান বেছিক, একে অতি সাধাৰণ কিছুমান জ্ঞান, কাৰিকৰী জ্ঞান প্ৰদান কৰা হয়, অৰ্থাৎ বিদ্যাতনিক জ্ঞান প্ৰদান কৰা হয়। গতিকে তেওঁলোকৰ আন এক গুৰুত্বপূৰ্ণ কৌশল হৈছে শিক্ষণ। তেওঁলোকে কিদৰে শিকাব, তেওঁলোকে কি শিকাব আৰু কাৰ বাবে সেই শিক্ষণ প্ৰক্ৰিয়া, সেই বিষয়ে তেওঁলোকে জনাটো যথেষ্ট প্ৰয়োজনীয়। গতিকে টিচিং ইজ এনাডাৰ স্কিল অফ অঙ্গনবাদী ৱৰ্কাৰ্ছ। দেন কমিউনিকেশ্যন স্কিল, মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে অঙ্গনবাদী কৰ্মীসকল হৈছে শিশু তথা মহিলাসকল আৰু সম্প্ৰদায় তথা চৰকাৰৰ মাজত এক
মধ্যস্থতা স্থাপনকারী এক ব্যক্তি। গতিকে তেওঁলোকৰ আন এক অতি গুৰুত্বপূৰ্ণ কৌশল হৈছে কমিউনিকেশ্যন, যোগাযোগ। তেওঁলোকে অংগনবাদী কেন্দ্ৰসমূহলৈ অহা সকলো শিশুৰ পৰিয়ালৰ লগত, মাতৃসকলৰ লগত, বা সেই যি স্কিম সেই কৰ্তৃপক্ষৰ লগত এক সু সম্পৰ্ক স্থাপন কৰিবলৈ হ'লে তেওঁলোকে যোগাযোগ স্থাপন কৰিব লাগিব। গতিকে যোগাযোগ স্থাপন হৈছে তেওঁলোকৰ আন এক অতি গুৰুত্বপূৰ্ণ স্কিল বা কৌশল। দেন লিচেনিং স্কিল। অংগনবাদী কৰ্মীসকল শিশুসকলৰ লগত জড়িত। শিশুসকলে অংগনবাদী কেন্দ্ৰসমূহলৈ অহা শিশুসকলে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব পাৰে, বা তেওঁলোকৰ মাতৃসকলে, গৰ্ভৱতী মাতৃসকলে বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি সন্মুখীন হ'ব পাৰে। গতিকে তেওঁলোকৰ সমস্যাসমূহ ভালদৰে শুনা, সেইসমূহ শুনি সেইসমূহৰ ভিত্তিত উপযুক্ত পৰামৰ্শ প্ৰদান কৰা তেওঁলোকৰ প্ৰধান দায়িত্ব। গতিকে লিচেনিং স্কিল ইজ এনাদাৰ ইম্পৰ্টেণ্ট স্কিল অফ অংগনবাদী ৱৰ্কাৰ। দেন কাউন্সিলিং স্কিল। This is the most important skill. অংগনবাদী কৰ্মীসকলৰ শিকন, পৰিকল্পনা, অনুস্থাপনা আদি ইত্যাদি ইত্যাদি কৌশলৰ লগতে এক অতি গুৰুত্বপূৰ্ণ কৌশল হৈছে কাউন্সিলিং, অৰ্থাৎ পৰামৰ্শ প্ৰদান কৰা। তেওঁলোকে শিশুসকলৰ মাতৃসকলক তেওঁলোকৰ উপযুক্ত বিকাশ, সুবিকাশৰ বাবে সময়ে সময়ে কি ধৰণৰ খাদ্য তেওঁলোকে গ্ৰহণ কৰা উচিত, কি ধৰণৰ স্বাস্থ্য তেওঁলোকে পৰীক্ষা কৰোৱা উচিত, সেই সম্পৰ্কে তেওঁলোকে পৰামৰ্শ প্ৰদান কৰিব লাগে। আৰু সেয়েহে তেওঁলোকৰ এক প্ৰধান দক্ষতা বা কৌশল হৈছে পৰামৰ্শদানৰ কৌশল। দেন অবজাৰ্ভেশ্যন স্কিল। আমি ইতিমধ্যে পাই আহিছোঁ যে শিশুসকলক আমি মূল্যায়ন কৰিব লাগিব। গতিকে তেওঁলোকৰ মূল্যায়ন কিদৰে সম্ভৱ হ'ব? পৰ্যবেক্ষণৰ জৰিয়তে। শিশুসকলে কিদৰে খেলিছে, তেওঁলোকে কি খাইছে, কি নাই খোৱা, তেওঁলোকৰ কি কি সমস্যা হৈছে, বা মাতৃসকলৰ কি ধৰণৰ সমস্যা হৈছে, এই সমস্যাসমূহৰ বিষয়ে জানিবলৈ হ'লে তেওঁলোকে সেই সকলোবোৰ দিশ পৰ্যবেক্ষণ কৰিব লাগিব। গতিকে অংগনবাদী কৰ্মীসকলৰ এক অতি গুৰুত্বপূৰ্ণ কৌশল হৈছে অবজাৰ্ভেশ্যন, অৰ্থাৎ পৰ্যবেক্ষণ। দেন ডিজায়াৰ্ড কম্পিটেন্সিজ এণ্ড বিহেভিয়াৰ অফ এ ডাব্লিউ ডাব্লিউ। আমি এতিয়ালৈকে অংগনবাদী কৰ্মীসকলৰ যিসমূহ কৌশল, যিসমূহ তেওঁলোকৰ ব্যক্তিগত আৰু তথা ব্যক্তিগত তেওঁলোকৰ দক্ষতা আছে, সেইসমূহৰ বিষয়ে আলোচনা কৰিলোঁ। এতিয়া আমি জানিব লাগিব যে এগৰাকী সু অংগনবাদী কৰ্মী হ'বলৈ কি কি গুণৰ প্ৰয়োজন আৰু তেওঁ কি ধৰণৰ আচৰণ কৰাটো প্ৰয়োজন। গতিকে প্ৰথম হৈছে, দে মাষ্ট বি কম্পিটেণ্ট এনাফ টু ছাপৰ্ট কমিউনিটি এণ্ড পাৰ্টিচিপেট ইন ৰানিং দ্য আই চি ডি এছ প্ৰগ্ৰেম। প্ৰথম হৈছে তেওঁলোক কম্পিটেণ্ট হ'ব লাগিব, তেওঁলোক দক্ষ হ'ব লাগিব সমাজক, সম্প্ৰদায়ক ছাপৰ্ট কৰিবলৈ, সমৰ্থন কৰিবলৈ, আৰু তেওঁলোক যিখন প্ৰগ্ৰেম বা তেওঁলোক যিখন আঁচনিৰে তেওঁলোক সদস্য, তেওঁলোক অংশ, সেই আই চি ডি এছ প্ৰগ্ৰেমখন সুন্দৰভাৱে, নিয়াৰিকৈ তেওঁলোকে প্ৰণয়ন কৰিবলৈ, তেওঁলোকে সামাজিক কাৰ্যসমূহত সুন্দৰভাৱে সুপৰিকল্পনাৰ সৈতে তেওঁলোকে অংশগ্ৰহণ কৰিবলৈ সমৰ্থমান হ'ব লাগিব। দেন দে মাষ্ট বি কম্পিটেণ্ট এনাফ টু কেৰি আউট এ কুইক চাৰ্ভে অফ অল দ্য ফেমিলিজ, এস্পেচিয়েলি মাদাৰ্ছ এণ্ড চিলড্ৰেন। যিহেতু তেওঁলোকৰ প্ৰধান দায়িত্ব হৈছে শিশু আৰু মাতৃসকলৰ যতন লোৱা, সেয়েহে তেওঁলোকে মাতৃ আৰু শিশুৰ বাবে প্ৰতিঘৰ পৰিয়ালতে এক চাৰ্ভে, অৰ্থাৎ এক ক্ষেত্ৰ অধ্যয়ন কৰা তেওঁলোকৰ বাবে বিশেষভাৱে গুৰুত্বপূৰ্ণ। কাৰণ এই ক্ষেত্ৰ অধ্যয়নৰ জৰিয়তেহে তেওঁলোকে উপযুক্ত তথ্য আহৰণ কৰিব পাৰিব, আৰু সেই তথ্যৰ ভিত্তিত তেওঁলোকে যিসমূহ সুবিধা এই আঁচনিখনে প্ৰদান কৰিছে সেইসমূহ পৰিয়ালসমূহলৈকে তেওঁ লৈ যাব পাৰিব। দেন দে মাষ্ট বি কম্পিটেণ্ট এনাফ টু অৰ্গেনাইজ নন ফৰ্মেল প্ৰি স্কুল এক্টিভিটিজ ইন দ্য অংগনবাদী। যিহেতু তেওঁলোক অংগনবাদীৰ মূল কেন্দ্ৰস্বৰূপ, গতিকে তেওঁলোকৰ প্ৰধান দায়িত্ব বা তেওঁলোক সমৰ্থবান হ'ব লাগিব অংগনবাদী কেন্দ্ৰসমূহত প্ৰাক বিদ্যালয়ৰ যিসমূহ
কাৰ্য, সেই কাৰ্যসমূহ অনুষ্ঠিত কৰিবলৈ, যাতে শিশুসকল আনুষ্ঠানিক শিক্ষানুষ্ঠানৰ বাবে প্ৰস্তুত হৈ উঠে আৰু তেওঁলোকক অংগনবাদী কৰ্মীসকলে সেই প্ৰস্তুতিকৰণৰ বাবে যিসমূহ কাৰ্য সম্পাদন কৰিব লাগে সেই কাৰ্যসমূহ সম্পাদন কৰিবলৈ তেওঁলোক সামৰ্থ্যৱান হ'ব লাগিব। দেন দে মাষ্ট বি কম্পিটেণ্ট এনাফ টু অৰ্গেনাইজ ছাপ্লিমেণ্টৰী নিউট্ৰিশ্যন ফিডিং ফৰ দ্য চিলড্ৰেন স্পেচিয়েলি 0 to 6 years এণ্ড এক্সপেক্টেণ্ট মাদাৰ এণ্ড নাৰ্ছিং মাদাৰ। অংগনবাদী কৰ্মীসকলৰ আন এক গুণ থাকিব লাগিব, তেওঁলোক সমৰ্থবান হ'ব লাগিব যিহেতু তেওঁলোকৰ প্ৰধান দায়িত্ব শিশু আৰু মাতৃ আৰু তেওঁলোকৰ স্বাস্থ্য। সেয়েহে যিসকল শিশুৰ বয়স জন্ম 6 বছৰৰ তলৰ অৰ্থাৎ জন্মৰ পিছৰ পৰা 6 বছৰ বয়সৰ এই শিশুসকলক বিভিন্ন ধৰণৰ পুষ্টিগত খাদ্যৰ যোগান আৰু বিশেষত গৰ্ভৱতী মহিলা আৰু যিসকল মহিলাই মাতৃদুগ্ধ পান কৰায় সেইসকল মহিলাৰ উপযুক্ত খোৱা আৰু পুষ্টিৰ যি ছাপ্লিমেণ্ট সেয়া অৰ্গেনাইজ কৰিবলৈ তেওঁলোক সামৰ্থ্যৱান হ'ব লাগিব। দেন দে মাষ্ট বি কম্পিটেণ্ট এনাফ টু মেক হোম ভিজিট ফৰ এডুকেটিং পেৰেণ্টছ টু এনেবল মাদাৰ্ছ। বহু সময়ত দেখা যায় যে বহু পৰিয়ালত শিক্ষাৰ অভাৱৰ বাবেই হওক বা আন আন কিছুমান সামাজিক কাৰকৰ বাবেই হওক মহিলাসকলে বা পৰিয়ালৰ সদস্যসকলে তেওঁলোকৰ সন্তানক অংগনবাদী কেন্দ্ৰলৈ পঠাবলৈ ইচ্ছা নকৰে বা তেওঁলোকে তেওঁলোকৰ স্বাস্থ্য সম্পৰ্কে সিমান সচেতন নহয়। গতিকে অংগনবাদী কৰ্মীসকল সমৰ্থবান হ'ব লাগিব যাতে তেওঁলোকে তেওঁলোকৰ সন্তানৰ সেই শিশুসকলৰ পৰিয়ালক বা তেওঁলোকৰ পিতৃ মাতৃক যথাৰ্থ জ্ঞান প্ৰদান কৰিবলৈ তেওঁলোকক হোম ভিজিট অৰ্থাৎ পৰিয়ালৰ যি ভিজিট দিব তেওঁ পাৰিবলৈ সক্ষম হ'ব লাগিব। দেন দে মাষ্ট বি কম্পিটেণ্ট এনাফ টু এছিষ্ট ANM ইন দ্য এডমিনিষ্ট্ৰেশ্যন অফ IFA এণ্ড ভিটামিন এ বাই কিপিং ষ্টক অফ 2 medicines ইন দ্য চেণ্টাৰ। মূলতঃ তেওঁলোকৰ স্বাস্থ্য, শিশুৰ স্বাস্থ্য আৰু মাতৃৰ স্বাস্থ্যৰ যতন ল'বলৈ যিসমূহ কাৰ্যৰ প্ৰয়োজন হয়, যিসমূহ ভিটামিনৰ প্ৰয়োজন হয় সেইসমূহ প্ৰদান কৰিবলৈ ANM অৰ্থাৎ আশাসকলক বা ANMসকলক ছাপৰ্ট কৰিবলৈ, এছিষ্ট কৰিবলৈ তেওঁলোক সামৰ্থ্যৱান হ'ব লাগিব। Then they must be competent enough to bring to the notice of the supervisor, CDPO, any development in the village. যিহেতু তেওঁলোক ছ'চিয়েল ৱেলফেয়াৰ বিভাগৰ অন্তৰ্গত, গতিকে তেওঁলোকে সেই বিভাগৰ কৰ্তৃপক্ষক সেই গাঁওখনত বা সেই সমাজত কি ধৰণৰ বিকাশ সংঘটিত হৈছে বা কি ধৰণৰ সমস্যা আছে সেইসমূহ জনাবলৈ তেওঁ সমৰ্থবান হ'ব লাগিব। দেন দে মাষ্ট বি কম্পিটেণ্ট এনাফ টু মেইনটেইন লাইচেন উইথ আদাৰ ইনষ্টিটিউচন লাইক মহিলা মণ্ডল এণ্ড ইনফৰ্ম লেডি স্কুল ৱৰ্কাৰ। সমাজ এখনত অংগনবাদী কেন্দ্ৰৰ উপৰিও আন আন কিছুমান কেন্দ্ৰ থাকিব পাৰে যেনে মহিলা মণ্ডল, গতিকে সেইসমূহৰ লগত বা অন্যান্য শিক্ষানুষ্ঠানৰ লগত এক সু সম্পৰ্ক স্থাপন কৰাটো তেওঁৰ দায়িত্ব আৰু তাৰ বাবে তেওঁ সামৰ্থ্যৱান হ'ব লাগিব আৰু বিদ্যালয়সমূহত বা অন্যান্য অনুষ্ঠানসমূহত মহিলা কৰ্মীসকলক এংগেজ কৰাবলৈ তেওঁ সক্ষম হ'ব লাগিব। দে মাষ্ট বি কম্পিটেণ্ট এনাফ টু গাইড দ্য আশা ডেট মিনচ দ্য এগ্ৰিগেটেড ছ'চিয়েল হেল্থ এক্টিভিটিজ। আমি চমুকৈ আশা বুলি জানো, গতিকে আশাসকলক উপযুক্তভাৱে সুপৰিকল্পনাৰে সৈতে গাইড কৰিবলৈ তেওঁলোক সামৰ্থ্যৱান হ'ব লাগিব। They must be competent enough to assist in implementation of Kishori Shakti Yojana. Ami janu je ei Kishori Shakti Yojana khon hoise ICD scheme antargato ek guruttopurna yojana. Gotike এই যোজনাখন সম্পূৰ্ণৰূপে প্ৰণয়ন কৰাৰ ক্ষেত্ৰত তেওঁ যিসমূহ ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই ব্যৱস্থা গ্ৰহণ কৰিবলৈ তেওঁ সামৰ্থ্যৱান হ'ব লাগিব। দেন দে মাষ্ট বি কম্পিটেণ্ট এনাফ টু এছিষ্ট ইন ইমপ্লিমেণ্টিং নিউট্ৰিশ্যন প্ৰগ্ৰেম ফৰ এডাল্ট এণ্ড গাৰ্ল।
এই যে কিশোরী শক্তি যোজনা, এই যোজনা অনুসৰি সমাজৰ বা এখন গাঁৱৰ বা এখন দেশৰ যিসকল কিশোৰী, সেই কিশোৰীসকলক সাঙুৰি লোৱা হয় আৰু তেওঁলোকৰ স্বাস্থ্যৰ বাবে, তেওঁলোকৰ উপযুক্ত যি নিউট্ৰিশ্যন, সেই নিউট্ৰিশ্যনৰ বাবে যিসমূহ কাৰ্য তেওঁ কৰিব লাগে, সেই কাৰ্যসমূহ পালন কৰিবলৈ তেওঁ অৰ্থাৎ এই অংগনবাদী কৰ্মীগৰাকীয়ে সক্ষম বা সমৰ্থবান হ'ব লাগিব। গতিকে সেয়া আছিলে এগৰাকী সু অংগনবাদী কৰ্মীয়ে কি ধৰণৰ দায়িত্ব পালন কৰিবলৈ সমৰ্থবান হোৱা উচিত বা কি ধৰণৰ দায়িত্বটো পালন কৰা উচিত সেই বিষয়ে। এতিয়া আমি আহিছোঁ এগৰাকী অংগনবাদী কৰ্মীয়ে কি ধৰণৰ আচৰণ তেওঁ প্ৰদৰ্শন কৰা উচিত। চ' দে মাষ্ট বি স্কিলফুল এণ্ড ৰিচাৰ্চফুল। এগৰাকী অংগনবাদী কৰ্মী সদায় কৌশলশালী, কৌশলশীল আৰু সম্পদশালী হ'ব লাগিব। দে মাষ্ট বি কম্পিটেণ্ট এণ্ড পেচেণ্ট। তেওঁ দক্ষ আৰু পেচেণ্ট, অৰ্থাৎ তেওঁ সদায় ধৈৰ্যশীল হ'ব লাগিব। দে মাষ্ট বি হেল্পফুল এণ্ড ছাপৰ্টিভ। যিহেতু তেওঁৰ প্ৰধান কাৰ্যই হৈছে সহায় আৰু যতন লোৱা, গতিকে তেওঁ সদায় সহায়কাৰী আৰু সমৰ্থনকাৰী হ'ব লাগিব। দে মাষ্ট বি ক্ৰিয়েটিভ এণ্ড প্লেফুল ইন নেচাৰ। শিশুৰ বাবে তেওঁলোকে বিভিন্ন ধৰণৰ খেলৰ সামগ্ৰী প্ৰস্তুত কৰে, গতিকে তেওঁলোক সৃজনশীল আৰু প্লেফুল, অৰ্থাৎ আনন্দময় হ'ব লাগিব। দে মাষ্ট বি অপেন মাইণ্ডেড। তেওঁলোক খোলা মনৰ হ'ব লাগিব, তেতিয়াহে তেওঁলোকে আনৰ সৈতে কথা বতৰাবোৰ তেওঁলোকে ভাগ বতৰা ল'ব পাৰিব আৰু আনক সহায় কৰিবলৈ সক্ষম হ'ব। দে মাষ্ট বিহেভ লাইক এ মাদাৰ এণ্ড কেয়াৰ টেকাৰ, নট এজ এ টিচাৰ। যিহেতু তেওঁলোক অংগনবাদী কৰ্মী, তেওঁলোকৰ প্ৰধান দায়িত্ব শিশুক চোৱা চিতা কৰা, শিশুৰ যতন লোৱা, গতিকে তেওঁলোকগৰাকী মাতৃ হিচাপে নিজকে নিজৰ আচৰণসমূহ প্ৰদৰ্শন কৰা উচিত, এগৰাকী শিক্ষক হিচাপে নহয়। দে মাষ্ট বি ফেচিলিটেটৰ। এখন অংগনবাদী কেন্দ্ৰত বিভিন্ন ধৰণৰ সুবিধা আছে, খেলৰ সুবিধা, খেলৰ সামগ্ৰীৰ সুবিধা, খোৱা লোৱাৰ সুবিধা, গতিকে তেওঁৰ প্ৰধান দায়িত্ব হৈছে সেই সুবিধাসমূহ শিশুটিক প্ৰদান কৰা বা মাতৃগৰাকীক প্ৰদান কৰা। চ' শ্বি মাষ্ট বি এ ফেচিলিটেটৰ। দেন দে মাষ্ট বি কেয়াৰিং। যিহেতু তেওঁলোকৰ প্ৰধান দায়িত্ব হৈছে যতন লোৱা, চ' তেওঁলোক কেয়াৰিং হ'ব লাগিব। দে মাষ্ট বি এণ্ঠুচিয়াষ্টিক। তেওঁলোক আনন্দময় হ'ব লাগিব, ফূৰ্তিমান হ'ব লাগিব আৰু সদা উৎসাহী হ'ব লাগিব। এণ্ড দে মাষ্ট বি কোঅপাৰেটিভ। যিহেতু তেওঁলোকৰ প্ৰধান কাৰ্য হৈছে কাউন্সেলিং কৰা, আনক সমৰ্থন কৰা, আনক পৰামৰ্শ প্ৰদান কৰা, স্পেচিয়েলি দ্য চাইল্ড এণ্ড দ্য মাদাৰ, চ' দে মাষ্ট বি কোঅপাৰেটিভ। গতিকে শিক্ষাৰ্থীসকল, এই ডিছকাশ্যনৰ জৰিয়তে আমি অংগনবাদী কৰ্মীসকলৰ বিভিন্ন ধৰণৰ দক্ষতা, কৌশল আৰু তেওঁলোকৰ যিসমূহ ডিজায়াৰ্ড কম্পিটেঞ্চি এণ্ড বিহেভিয়াৰ, অৰ্থাৎ কি ধৰণৰ আচৰণ কৰিলে বা কি ধৰণৰ তেওঁলোকৰ দক্ষতা থকা উচিত, যাৰ জৰিয়তে তেওঁলোকৰ এইখন যি আঁচনি, এই আঁচনিখন সুকলমে প্ৰণয়ন হ'ব আৰু তেওঁলোকৰ উদ্দেশ্য সফল হ'ব, আমি সেই বিষয়ে আলোচনা কৰিলোঁ। আৰু মই আশা ৰাখিছোঁ এই ডিছকাশ্যনৰ জৰিয়তে আপোনালোকে যিসমূহ কৌশল ইতিমধ্যে আপোনালোকে পালে, সেইসমূহ নিজৰ ক্ষেত্ৰত প্ৰয়োগ কৰিবলৈ বা নিজৰ ক্ষেত্ৰত আহৰণ কৰিবলৈ প্ৰয়াস কৰিব। চ' থেংক ইউ লাৰ্ণাৰ্ছ, আই হোপ ইউ হেভ আণ্ডাৰষ্টুড এণ্ড উই উইল মিট এগেইন টু ডিছকাছ মোৰ এণ্ড মোৰ টপিক এণ্ড পইণ্টছ অন দিছ পাৰ্টিকুলাৰ প্ৰগ্ৰেম, এণ্ড আই উইছ ইউ অল দ্য বেষ্ট। থেংক ইউ।